নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ বেচনেৰে বনাব পৰা অতি সহজ এটা ডিছ, বেচনৰ পিঠলা। বেচনৰ পিঠলা এই ডিছটো মহাৰাষ্ট্ৰিয়ান ডিছ হয়। মহাৰাষ্ট্ৰত ঘৰে ঘৰে এই ডিছটো বনাই খোৱা হয়, খুবেই পচন্দ কৰা হয়। বিশেষকৈ ঘৰত যদি শাক পাচলি নাথাকে বা মন পচন্দৰ আজি একো নাই এনেকুৱা এটা ভাৱ হয়, তেতিয়াই বেচনৰ পিঠলা বনাই খোৱা হয়। গৰমে গৰমে এই পিঠলা ৰুটি বা লুচিৰ লগত খাই ইয়াৰ জুতিয়েই বেলেগ। প্ৰিয় দৰ্শক, মই আশা ৰাখিছোঁ আজিৰ এই ৰেচিপিটো চাই আপোনালোকে ভাল পাব। গতিকে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল আইকনটোও দবাই দিয়ক, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক প্ৰিয় দৰ্শক, দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ আৰু মই এই পিঠলা সহজভাৱে কি ধৰণে বনাইছোঁ এবাৰ চাই লওঁ আহক। পিঠলা বনাবৰ কাৰণে 2 কাপ বেচন লৈ লৈছোঁ। কফি মাগেৰে মই এয়া বেচন লৈছোঁ। ৰিফাইণ্ড অইল লৈছোঁ, মই ৰিফাইণ্ড ছানফ্লাৱাৰ অইল। মিঠাতেলেৰে বনালে পিঠলা খাই ভাল নালাগিব, গতিকে ৰিফাইণ্ড ছানফ্লাৱাৰ অইল ল'ব। এয়া লৈছোঁ এটা ডাঙৰ পিঁয়াজ মিহি মিহিকৈ কাটি, 2টা কেঁচা জলকীয়া মিহি মিহিকৈ কাটি, 15-20 খিলা নৰসিংহ পাত, এমুঠি ধনিয়া মিহি মিহিকৈ কাটি লৈছোঁ। কলা সৰিয়হ লৈছোঁ আধা চামুচ। কলা সৰিয়হ নাথাকিলে বগা সৰিয়হ দিলেও হৈ যাব, নাথাকিলে নিদিলেও হৈ যাব। গোটা জিৰা এচামুচ লৈছোঁ। হিং লৈছোঁ আধা চামুচ। হিঙে হজম হোৱাত সহায় কৰে। সোৱাদমতে নিমখ আৰু আধা চামুচ হালধি লৈছোঁ। আহক বনোৱা আৰম্ভ কৰোঁ। গেছত কেৰাহীটো ভালদৰে গৰম কৰি ল'লোঁ। 4-5 টেবুল স্পুনেৰে মই তেল ঢালি দিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত কলা সৰিয়হখিনি ইয়াতে দি ভালদৰে ফুটিব দিব লাগিব। কলা সৰিয়হখিনি ভালদৰে ফুটাৰ পিছত ইয়াতে মই জিৰাখিনি দি দিছোঁ আৰু লগতে হিংখিনিও দি দিছোঁ। বেচনৰ যিকোনো বস্তু বনালে অকণমান হিং দিলে হজম হোৱাত সহায় কৰে। এতিয়া হালধি আৰু কেঁচা জলকীয়াখিনি দি ভালদৰে মিলাই দিম। গেছটো একদম কম কৰি থ'ব, চিমত ভাজিখন বনাব লাগিব। এতিয়া কেইটামান নৰসিংহৰ পাত দি দিছোঁ। লগতে কেঁচা পিঁয়াজখিনি দি ভালদৰে লৰাচৰা কৰি পিঁয়াজখিনি এইদৰে ভাজি থাকিব লাগিব। পিঁয়াজখিনি কমচে কম 4-5 মিনিট ভালদৰে ভাজিব লাগিব। গেছ কমতে ৰাখিব আৰু পিঁয়াজখিনি যাতে জ্বলি নাযায় বা ডুৱাই নাযায় সেই কথাটোত মন ৰাখিব। এয়া চাওক, পিঁয়াজখিনি ভাজা হয় মানে মই বেচনৰ যোগাৰটো কৰি ল'ম। বেচনৰ ঘোল বনাব লাগিব। মই 2 কাপ বেচন লৈছোঁ কফি মাগেৰে, গতিকে মই 4 মাগ পানী দিছোঁ। কফি কাপেৰে 4 কাপ পানী দিছোঁ, 2 গুণ পানী দিছোঁ। এই পানীৰে মই এটা বেচনৰ পাতলীয়া ঘোল বনাব লাগিব। এয়া চাওক, ভালদৰে পাতলীয়া ঘোল এটা মই বনাই ল'ম। বেচনখিনি মিক্স কৰোঁতে সাৱধানে মিক্স কৰিব লাগিব, খুব ভালদৰে মিক্স কৰিব লাগিব, যাতে ইয়াতে কোনো লাম্পছ থাকি নাযায়। গোটা গোটা যদি থাকি যায় ভাল নালাগিব। এয়া চাওক, খুব ধুনীয়াকৈ মই বেচনৰ ঘোলটো বনাই লৈছোঁ। এতিয়া পিঁয়াজখিনি 4-5 মিনিট হৈ গৈছে, খুব ধুনীয়াকৈ ভজা গৈছে, ৰঙচুৱা হৈছে, খুব ধুনীয়াকৈ পিঁয়াজখিনি সিজিছেও। এটা কথা মনত ৰাখিব, বেচনৰ পিঠলা বনাওঁতে পিঁয়াজখিনি যিমান ভালকৈ ভাজিব সিমান বেচনৰ পিঠলা টেষ্টি হ'ব। এতিয়া পিঁয়াজখিনিৰ ওপৰত বেচনৰ ঘোলটো এইদৰে গোটেইখিনি একেলগে মই ঢালি দিম। গেছটো এতিয়া মিডিয়ামত ৰাখিছোঁ। এতিয়া ভালদৰে লৰাচৰা কৰি মিক্স কৰি থাকিম। বেচনখিনি গৰম হোৱাৰ লগে লগে বেচনখিনি ডাঠ হৈ আহিব, ঘন হৈ আহিব, লাৰি চাৰি থাকিব লাগিব, খুব ভালকৈ মিক্স কৰি থাকিব লাগিব। এতিয়া এই মিক্সিং বাউলটো ধুই পেলাই মই প্ৰায় 1 কাপ পানী ঢালি দিলোঁ। গতিকে মই যিমান বেচন দিছিলোঁ, 2 কাপ বেচন দিছিলোঁ আৰু মই 5 কাপ পানী দিছোঁ। এতিয়া নিমখখিনি যোগ কৰি খুব ভালদৰে লৰাচৰা কৰি থাকিব লাগিব, নহ'লে লাম্পছ হৈ যাব পাৰে। এয়া চাওক, খুব ধুনীয়াকৈ মই লৰাচৰা কৰি আছোঁ। এতিয়া বেচনখিনি লাহে লাহে উতলিব ধৰিছে। গেছটো মই মিডিয়ামতে থৈছোঁ। এয়া চাওক, বেচনখিনি মই কমচে কম 5-6 মিনিট সময় ভালদৰে লৰাচৰা কৰি থাকিলোঁ। বেচনখিনি গোটা হৈ আহিছে। এতিয়া প্ৰায় 7-8 মিনিট ঢাকন দি চিমত ৰাখিম গেছটো। ঢাকন দি 7-8 মিনিট এইখিনি বইল হ'ব দিব লাগিব। এয়া 7-8 মিনিট হৈ গ'ল, ঢাকন খুলি চাম। এয়া চাওক, বেচনখিনি খুব ভালদৰে সিজিছে, কেঁচা কেঁচা ভাৱটোও নোহোৱা হৈ গৈছে, খুব ধুনীয়া হৈছে, এটা ক্ৰিমি টেক্সচাৰ হৈছে। আপোনালোকে চাব পাৰিছে, খুব বঢ়িয়া হৈছে। এতিয়া ওপৰত কাটি থোৱা ধনিয়া দি দিব।
যিমান ধনিয়া দিব সিমান টেষ্টি লাগিব। ধনিয়া দিলে বৰ ধুনীয়া লাগে পিঠল খাই পেলাই। এয়া ভালদৰে মিক্স কৰি ল'লোঁ। এয়া পিঠল হৈ গৈছে, গেছটো বন্ধ কৰি দিম আৰু প্ৰায় 2 মিনিট সময়ৰ কাৰণে ঢাকন ৰাখিম যাতে ধনিয়াৰ ফ্লেভাৰটো ইয়াৰ লগত ভালদৰে মিক্স হৈ যায়। এয়া 2 মিনিট হৈ গ'ল, এতিয়া ঢাকন খুলি চাইছোঁ, পিঠল হৈ গৈছে। এতিয়া এটা ছাৰ্ভিং বাউল লৈ মই ছাৰ্ভ কৰিম। প্ৰিয় দৰ্শক, পিঠল ৰেডি হৈ গৈছে। এতিয়া পিঠলৰ লগত জলকীয়া ভাজি খালে ইয়াৰ সোৱাদটো বৰ বঢ়িয়া লাগে। কেঁচা জলকীয়া লৈ ল'ব, ভালদৰে ধুই পৰিষ্কাৰ কৰি ল'লে হ'ল। ঠাৰিডাল বা আগবোৰ নাকাটাকৈ মই লৈছোঁ। আপোনালোকে দেখিছে পেটৰ অংশটো, মাজৰ অংশটো এনেকৈ অকণমান ফালি লৈছোঁ। এতিয়া এই ফালা অংশখিনিত অকণমান নিমখ সোমাই দিম। এনেকৈ নিমখ লগাই ল'ম জলকীয়াকেইটাত। খুব সহজ, এইদৰে কৰিলে জলকীয়াৰ সোৱাদটো আৰু বাঢ়ি যায়, খুব বঢ়িয়া লাগে। এতিয়া মচমচীয়াকৈ ভাজি ল'ম। টাৱা এখন বহাই দিছোঁ, 2 চামুচ তেল দি দিম। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত জলকীয়াকেইটা বহাই দিম। প্ৰায় 10-15 ছেকেণ্ড এটা ছাইড ভাজি ল'লেই হৈ যাব, তাতকৈও কমতে হ'ব। গেছ একদম কমত ৰাখিব। এয়া উল্টাই দিলোঁ মই, ৰঙচুৱা হৈছে। এয়া চাওক, জলকীয়াকেইটা ৰেডি হৈ গৈছে। খুব সোৱাদ লাগে এনেকৈ জলকীয়া ভাজিলে। প্ৰিয় দৰ্শক, এয়া পিঠল বনাই মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখুৱাইছোঁ। লগতে ৰুটি, আচাৰ, জলকীয়া আৰু পিঁয়াজ থৈছোঁ। পিঠল পৰিৱেশন কৰাৰ আগতে গৰমে গৰমে এচামুচ তেল বা ঘি ঢালি দিব লাগে, ইয়াৰ সোৱাদটো আৰু বাঢ়ি যায়। মই আশা ৰাখিছোঁ আজিৰ এই ৰেচিপিটো চাই আপোনালোকে অতি সোনকালে পিঠল বনাই খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।